tanto. হুই মুরাটো, এই গোরালর ভিতর কি করি আছা? এ তিরিকা, জোটে উলে শান্তি নেদা ওয়াই, তাতো শান্তি নেদা, এতো শান্তি নেদা, কি কও? ইয়াতেনু কি করছা? এতে দুর্গা পূজা যে আমি হা কেটা খাম বলে ভাবছো। সিকিটাক ইয়াতে থম, হিন্দে থাকার আগতে হিন্দর কেনকে আরাম লাগে মো আগতে চাইছো। কোসুন কি চাও? ইফালে আসন, কোথা আছে এটা? মাথা নষ্ট করে দিবই। ওলে আসন, ওলিয়া সোনকালে কও কি হল। এ গেস্টে কি তোর মোক লগি বেয়া নালগে নাকি? বেয়া লাগবো ইটু আজির কথা নাকি? কোথায় মই তো খঙে উঠি থাকে। ঠিক কোথাটো শুনিল শোন আগতে কো সা। তুইও হংকার করলি, অহ তোর সাহাবিও হংকার করলাক, বাকি থাকলাক কোনে? এটা মই তো কি করবো লাগে, তুই নিজে বিয়া পাতা নাই, সেই কারণে তো গোসর ঢালি কোথায় ফেবরা ছাগল নিচিনা কোনঠায়। এই গিস্টেক, এতিয়াও বিয়া পাত পারা সময় আছে মর, তুই কি কথা কোয়া? বুড়া হগুন, ইটু বয়সত নো কাই সে দিব এত? ঠে তিরে, তোর মাই দে তো আর হুপ, মই এটা তো কথা কম, তুই কাকু নকবি হা? নকম দে কাকু, কৌশুন ঘরত দেখুন রহিলা তো আছে, সিদিনা তাই ইটু কথা কোয়ার কারণে তাই তাই শশীর ঘর গুছি গেছে। নহলে তাইকে মই কিনো কথা কোয়া? কুকুর চাল নহা ঠিকরা কুকুর, তোর রহিলার লগত লাজ নালগে? তোর কারণে মই বেলেগ কথা ভাবি, তোর ঠাবি তোর লগত হবানে দে, সব কথা মিমসা হব কই দিম মই। ওই মিমসা কোনছন এই কইয়ে মরলং ময়ে, মুক চরিত্রহীন বুলিয়ে ভাববো নিকে? ফাঁকি যার লগে লগে মই কিমান একলা একলা অনুভব করো সিটু মইহে জানো। আজি যদি মই বিছনাত পড়ো মোক পানি একটুপা দিয়ার কারণে কোনো মানুহ নাই, ঠিক তার কারণে মই এটা ছোৱালী বিচাৰি আছো, কোনেও বুঝি নাপায় কেনে এন কোঠা দেছো। হয় মিপস হুসাব আহি পালি? হে অলপ আগতে আহি পালং। তোর লগত মোর ডাঙার কথা আছে। কথা ন নাই, কো কথা নাই, কি আবুল টাবুল লুকি আছে? আইয়া জাগা টাগা নাসা নাকি? এই পালি না গরম মশলা তো কথা কবানে দেখো, মুখ যে মুখ টিপি আছে হুসাব। না না কুবা নিদিম, নিদিম কুবা, তহতে এইবিলাক কি ধেমালি করি আছা? হে ধীরে দিয়ে বান্ধার মুখা হুসাব, মই ইয়ার আগত নকম কি বটা ডাঙার কথা আছে সাথে দসুন বল। গুরা হগুন তু কইয়ে দিয়ে নাকি এই হিনহীন কুঠাদেশ্বর হুসাব? কি কথা আছে ক? হয় নেকি? ঐ হখে, মই সিটো কথা কোৱা নাছিলো তো, তই মোক ভুল নুবুজবে। কিনো কৈ আছা তই? বল মোৰ লগত। ক'ত? ডাংগাতিৰ ঘৰত। ডাংগাতিৰ ঘৰত নিনো কিয় মাৰবা লাগে? ইয়াতে নাম ৰাখিও। তো পাগলা হৈছে নাকি? এ তেৰে, ডাংগাতিৰ ঘৰত আকৌ মই তোক কিয় মাৰবা নিম? এ গেছিকা গুচি, সিহঁতৰ ঘৰৰ গৰুকেইটাই আমাৰ কঠীয়া খাই শেষ কৰি দিছে, সেইকাৰণে মই সিহঁতক দম দিব যাম। হয় নেকি? মই আৰু ভয়ে খাই গৈছিলো নহয়। এ সখী, আজি আইছা দে, কাজিয়া পেচাল কৰবা যাব নালাগে দে, কোঠাটো মই সিহঁতক কম দে, কেনেহীন কোঠা দেছ? সিহঁতক ভালকে কবি, নহলে মই বেলেগ ব্যৱস্থা ল'ম আৰু। তই চিন্তা নকৰিবি, মই একলা ঠিক কৰিম সিহঁতক। ঐ কৃষ্টিক, তুই একলাই যাব নালাগে দে, সিহঁতে তোক বেয়াকে ক'ব পাৰে, ময়ো তোৰ লগত যাম। বাহ, আজি ইমান ঢিলা চাউলত কোঠা কৈছা যে? নহয়, তোৰ প্ৰতি এটা মোৰ মৰম ভাৱ আছে তো, আজিৰ পৰা আৰম্ভ হৈছে তোৰ নি? নহয়, হিনহীন কোঠা দেছ। মাইকী চাকি নাচাং মই? এই তিৰি খাটেন বিৰে, বেয়া কোঠা, নিজৰ তিৰি ঢুকে মাৰছো মই। হুই নুকুৰবে, তই ডাঙৰ বইনী ৰবিচোন ৰবি, তহঁতে এটা বিৰাট বেয়া কাম কৰিছা নহয়। কি বেয়া কাম কৰিলো নো? তহঁতৰ গুৰুগিলা কি এৰি দিয়ানো? আমাৰ কুঠিয়া খাই গোটেই শেষ কৰিছি। আমাৰ গৰুই কুঠিয়া খাইছি? আমাৰ গৰু দেখোন বাপাই সদায় দৰককে দে। ইহ, আমি এইবিলাক কি জানো? অহ, এইবাৰক লৈ তহঁতৰ গাইটোৱে দুইবাৰ কুঠিয়া খালাক। তহঁতৰ যে পাখা চিকৰা গৰুটো, সিটোৱে খাইছে। ইমান লোভিয়ানা তহঁতৰ গৰুটো।
মই জানাত বাপাই আমাৰ গৰু দৰসকে দেই আৰু আমাৰ গৰুৱে যি খাইছে তাৰ কি প্ৰমাণডাল আছে যেতিয়া নেকি গৰুটো ধৰি কিনে ঘৰত বান্ধি থম তেতিয়াহে গম পাবি বেলটা হ'ব দে মই বাপাক কম বাৰু বাপাকে কোৱা না হাপাকে কবি ভালকে বুজে কবি কিন্তু ইয়াৰ পিছতো যদি কুঠিয়া খাই নহয় দুগুণ দাম দিব লাগিব আৰু গাইটো ঘৰত বান্ধি থৈ দিম হ'ব দিয়ক মই এটা যাওঁ ঐ ডাঙেদি ৰচোন কি গাই গৰুটো গাখীৰ দে না গাখীৰ নিদি পেলাই কি বৰষুণ দিব নেকি ফাঁচি গেছি ৰ পিছে হলে আমাক এক বাল্টিং গাখীৰ দিব লাগিব কিয় দিম আৰে আমাৰ কুচে খাব তোমাক গাখীৰ দিব কি নিচিনা কথা ভাই এইটো হেনিহীন কোঠা দেচন মানে চাকৰি জীৱনৰ পৰা অৱসৰ লৈছি ভালকে বুজাই দিয়া মই একো বুজি পোৱা নাই মেম চাহাব সি খৰগজি মাষ্টৰৰ চাকৰি কৰিছিল সিটোৰ পৰা অৱসৰ লৈছি মানে ইটাৰ পৰা আৰু স্কুলত যাব নালাগে চাকৰি কৰিব নোৱাৰে আৰু বুজি পালো দে সেইকাৰণে এটা পোহৰা দিয়া মানুহ দিছি না সেয়া পোহৰা দিয়া মানুহ নহয়েই স্কুলৰ ল'ৰা ছোৱালীয়ে তেওঁক সন্মান কৰি ঘৰক লাগি আগবঢ়াই দিবা গৈছি আগবঢ়াই থোৱা গ'লেও সন্মান পায় নাকি সন্মানটো পাবই দেচোন মাষ্টৰ চাকৰি কৰে কত মানুহ ডাক্তৰ ইঞ্জিনিয়াৰ মাষ্টৰ বনাইছি আৰু কিমান কিমান ভাল মানুহ কৰিছি কিয় নাপাবনো যাবি দে যাবি ভাল ভাল কথা শিকাবতো কামখিনি ইটা সোনকালে কৰ হ'ব দে